প্ৰথমে সকলোকে নমস্কাৰ। আজি মই গম পোৱা নাছিলোঁ যে প্ৰগ্ৰামটো হ'ব, গম পাইছিলোঁ প্ৰেছ কনফাৰেঞ্চ আছে, কিন্তু ইমান মানুহ হ'ব বুলি ভবা নাছিলোঁ। যেনেকৈ ৰুমত আছিলোঁ এনেকৈয়ে গুচি আহিলোঁ। যোৱাৰ আগতে সকলোকে এবাৰ গোটেই অসম মাতৃক কথা ক'বৰ কাৰণে চান্স পাইছোঁ মই, ভাল লাগিছে। আকৌ আহিমেই কেইদিনমানৰ পাছত। মই আকৌ অসম উভতি অহাৰ পিছত এদিন মই গোটেই আমাৰ অসমৰ যোনখিনি সৰু ল'ৰা ছোৱালীখিনিক মই এবাৰ লগ কৰিম ভাবিছিলোঁ। গোটেই এটা যাতে এনেকুৱা প্ৰগ্ৰাম কৰে যাতে গোটেই অসমৰ সৰু ল'ৰা ছোৱালীখিনিক যাতে মই লগ পাওঁ। তাত মই সকলোকে মোৰ মেডেলটো এবাৰ টাচ কৰাই সকলোৱে যাতে টাচ কৰিব পাৰে এই কথাটো মই ভাবিছিলোঁ। মই আহি পিনি মই এবাৰ লগ কৰিম বুলি ভাবিছোঁ। এইটো যাতে প্ৰগ্ৰামটো ঠিক কৰি দিয়ে, যদি এবাৰ মানে মেডেলটো যদি টাচ কৰে। মই আগতে এটা মানে সপোন আছিলে, যেতিয়া মই অলিম্পিকৰ মেডেলটো দেখিছিলোঁ এবাৰ হ'লেও টাচ কৰি চাবলৈ মোৰ বহুত মন আছিলে। মই এতিয়াও ভাবোঁ চাগে সৰু ল'ৰা ছোৱালীখিনিৰো চাগে সেইটো যদি টাচ কৰি চাই সেই ফিলটো মনৰ পৰা আহিব। মই ৰিঙৰ পৰা নামি আহিছিলোঁ, বাউটখন জিকি আহিছিলোঁ। তাৰপৰা চবেই বহুত কুৱেশ্যন কৰিছে, তাৰ মাজতে অসমীয়াত ছাৰে কুৱেশ্যন কৰিলে। প্ৰথমতে মই চক হৈ গ'লোঁ যে অসমৰ অসমীয়াত কোনে ক সুধিলে। তাৰপৰা মই কথাকেইটাৰ এনচাৰ দিলোঁ আৰু বহুত বেছি ভাল লাগিলে যে টকিঅ'ৰ নিচিনা জেগাৰ এডোখৰত মই তেতিয়ালৈকে কোনো অসমীয়া মানুহৰ লগত কথা পাতিবলৈ পোৱা নাছিলোঁ। ফোনত অকল ঘৰৰ মানুহৰ লগতে কথা পাতিছিলোঁ। ভাল লাগিছিলে, বহুত বেছি ভাল লাগিছিলে। নিজৰ মানুহ যেন বাহিৰত লগ পাইছোঁ এনেকুৱা লাগিছিলে। মই একে আছোঁ, খালি মোক মানুহে পদক এটা লৈ আহিছোঁ কাৰণে বহুত মৰম কৰিছে, কাৰণ বহুতে বহুত আশা কৰি আছিলে। মই নিজকে লাকি বুলি ভাবিছোঁ যে মই এইটো মোৰ মই অপৰচুনিটি পালোঁ যে মই আমাৰ অসমৰ কাৰণে, আমাৰ দেশৰ কাৰণে মই কিবা এটা কৰিব পাৰিলোঁ। মই যাতে সকলোৰে যিখিনি মোৰ কাৰণে মৰম চাইছে, মোৰ ওপৰত আশা কৰিছে, মই কৰিব পাৰিম বুলি ভাবিছে, সেইখিনি যাতে মই আগলৈও বজাই ৰাখিব পাৰোঁ সেইটোৱে মই চেষ্টা কৰিম। মই একেই আছোঁ, মই ভাবোঁ সেইখিনি এনেকুৱা সময় আহিছিলে আৰু মই এনেও বেছি ইম'চনেল অলপ কাৰণে কথা কওঁতে মোৰ চকু পানী ওলায়। এনেকৈ বহুত এনেকুৱা টাইম গ'ল, কিন্তু মই ভাবিছিলোঁ যে কিবা এটা ডাঙৰ পাবৰ কাৰণে সৰু সুৰা এইবোৰ বস্তু আহিয়ে থাকিব। মোৰ লক্ষ্যটো অকল অলিম্পিক ৰাখিব লাগে, মই সেইটোৰ ওপৰতেই মই বেছি ধ্যান দিছিলোঁ। এইখিনি বস্তু হৈছিলেতো মই আকৌ মনত পেলাই নাথাকোঁ যাতে মোক আকৌ সেইখিনিয়ে আকৌ দুখ লগোৱাই। অলিম্পিকত গৈ প্ৰতিখন গেমেই বহুত বেছি মানে বহুত বেছিয়ে টাফ হয় বুলি আমি ভাবোঁ, কাৰণ গোটেই দেশখনৰ যোনজন প্লেয়াৰ আহে তেওঁ অলিম্পিক বুলিয়েই গোটেই 4-5 বছৰ ট্ৰেইনিং কৰি আহে। তেনেহ'লে প্ৰতিজন বক্সাৰে মোৰ কাৰণে টাফ আছিলে, কিন্তু মই মোৰ ওপৰত নিজৰ ওপৰত বিশ্বাস আছিলে যে মই গ'ল্ড মেডেলেই ল'ম। মোৰ যোনজনী ছোৱালীৰ লগত মই ছেমিফাইনেল খেলিছিলোঁ, কোৱাৰ্টাৰ ফাইনেল খেলিছিলোঁ, তেওঁৰ লগত মই 4 বাৰ হাৰিছিলোঁ। তেওঁৰ কাৰণে মোৰ মেণ্টেলি অলপ ষ্ট্ৰেছ আছিলে, কিন্তু মই ভাবিছিলোঁ যে এইবাৰ মই নিজকে প্ৰুভ কৰিব লাগিব। আৰু ছেমিফাইনেলত যোনজনী ছোৱালীৰ লগত আছিলে তাইৰ লগতো সিমানেই, প্ৰতিখন বাউটেই মোৰ কাৰণে বহুতেই বেছি টাফ আছিলে আৰু মই সেইটো কথা গমো পাইছিলোঁ যে হ'ব বুলিও। ছেমিফাইনেলখনো তেনেদৰে টাফেই আছিলে, কিন্তু মই ভাবোঁ যে তাইক মই মাৰিব নোৱাৰাকৈ নহয়, মই নিশ্চয় তাইক মাৰিব পাৰিম, কাৰণ মোৰ নিজৰ কম্পিটিশ্যন মোৰ নিজৰ লগতে। মই তাইৰ লগত হাৰি তাইৰ কাৰণে মোৰ বেয়া পাম এনেকুৱা একো নাই, কাৰণ তাই মোৰ ভুলখিনি দেখাই দিছে, মই আৰু বেছি ষ্ট্ৰং হ'ব লাগিব, মই এইটো বুজি পাইছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।